হেল্ল' এভৰিৱান, আপোনালোক সকলোকে আকৌবাৰ আদৰণি জনাইছোঁ আছমিজ কিটচেন চেনেললৈ। আৰু আজি আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ কমলাৰে বনোৱা জাম্বা জেলিৰ এটা টেষ্টি ৰেচিপি। এতিয়া কমলাৰ বতৰ আৰু আমি সকলোৱে কমলা খাবলৈ খুব ভাল পাওঁ। আপোনালোকে বাৰু কমলাৰে বনোৱা জেলি খাইছেনে? এই জেলিটো খাবলৈ খুবেই টেষ্টি হয় আৰু ব্ৰেড, ৰুটি, পৰঠা চবৰে লগতে এই জেলিটো খাবলৈ খুব ভাল লাগে। কমলাৰে বনোৱা এই জেলিটো মাত্ৰ 3বিধ বস্তুৰে বনাব পৰা যায়। এই জেলি বনাই কেইবা মাহলৈ থৈ দিব পৰা যায়। আপোনালোকে যদি আগতে কমলাৰে জেলি বনোৱা নাই তেতিয়াহ'লে এই ৰেচিপিটো এবাৰ ট্ৰাই কৰি চাব পাৰে। তেনেহ'লে ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে আমাৰ চেনেলটো যদি আগতে ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰিবলৈ ৰিকুৱেষ্ট কৰিলোঁ আৰু আগলৈ আমাৰ চেনেলত দিয়া ভিডিঅ'বোৰৰ ন'টিফিকেশ্যন পাই থাকিবলৈ বেল আইকনটো প্ৰেছ কৰি দিব। কমলাৰ জেলি বনাবলৈ ব্যৱহাৰ কৰা ইনগ্ৰিডিয়েণ্টছখিনি স্ক্ৰীনত দেখিবলৈ পাইছে। কমলাৰ জেলি বা জাম বনাবলৈ এয়া মই 5টা কমলা লৈছোঁ। প্ৰথমতে কমলাকেইটাৰ বাকলি এৰুৱাই ল'ম। কমলাকেইটাৰ বাকলি এৰুৱাই হোৱাৰ পিছত কমলাকেইটাৰ কোহবোৰৰ পৰা ওপৰৰ বগা আহবোৰ এৰুৱাই লৈছোঁ। তাৰপিছত কোহবোৰৰ পৰা গুটিবোৰ এৰুৱাই ল'ম। এইদৰে কমলাখিনি যিমান পাৰি চাফা কৰি ল'ব লাগে। চাব যাতে কমলাৰ গুটিবোৰ একেবাৰে নাথাকে, কাৰণ কমলাৰ গুটি যিহেতু তিতা হয় আৰু কমলাৰ ৰসখিনি উলিয়াওঁতে গুটি থাকি গ'লে জেলিখিনি তিতা ভাৱ আহিব পাৰে। এয়া মই কমলাৰ গুটি আৰু আহবোৰ এৰুৱাই চাফা কৰি ল'লোঁ। এতিয়া মিক্সাৰ গ্ৰাইণ্ডাৰৰ জাৰ এটাত এইখিনি অলপ অলপকৈ দি লৈছোঁ। কমলাখিনিৰ পৰা ৰস বনাই ল'ম। এয়া কমলাৰ ৰসখিনি বনাই ল'লোঁ। ৰসখিনি চেকিবলৈ ডাঙৰ বাতি এটাত এখন চালনী লৈছোঁ আৰু ইয়াতে ৰসখিনি ঢালি লৈছোঁ। কমলা ৰস চেকিবলৈ মই বেছি মিহি চেকনি ইউজ কৰা নাই, এনেকুৱা ডাঙৰ ডাঙৰ ফুটা থকা চেকনি ব্যৱহাৰ কৰিছোঁ, কাৰণ কমলাৰ জেলি বনাবলৈ কমলাৰ ৰসখিনি খুব বেছি পাতল নহ'লেও হ'ব। অলপ অলপ কমলাৰ অংশ থাকিলে জেলিখিনি খাবলৈ বেছি ভাল লাগে। এতিয়া চামুচ এখনেৰে কমলাৰ পাল্পখিনি হেঁচি দিছোঁ, তেতিয়া বাকী থকা ৰসখিনিও ভালদৰে ওলাই যাব। আপোনালোকে কমলাৰ ৰস উলিয়াবলৈ হেণ্ড জুচাৰৰ ইউজ কৰিবও পাৰে। এইখিনিতে এটা ৰিকুৱেষ্ট কৰিলোঁ, ভিডিঅ'টো চাই যদি ভাল পাইছে এটা লাইক কৰি দিব আৰু আপোনালোকৰ ফেমিলি আৰু ফ্ৰেণ্ডৰ মাজত আমাৰ ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। এয়া মই ৰসখিনি চেকি ল'লোঁ। এতিয়া ৰসখিনি জুখি ল'ম। এই কাপটোৰে ইয়াতে 2 কাপ কমলাৰ ৰস ওলাইছে। এয়া মই কেইটুকুৰামান কমলাৰ বাকলি লৈছোঁ। বাকলিৰ ভিতৰৰ বগা অংশখিনি চুৰি এখনেৰে চুচি চুচি এৰুৱাই লৈছোঁ। বগা অংশটো তিতা হয় বাবে এইদৰে এৰুৱাই পেলাব লাগে। এতিয়া চাফা কৰি লোৱা বাকলিখিনি মিহি মিহিকৈ কাটি লৈছোঁ। আপোনালোকে বাকলিৰ অংশ দিব নিবিচাৰিলে নিদিয়াকৈ বনাবও পাৰে। এনেকৈ অলপ বাকলি জেলিত দিলে জেলিখিনিৰ এটা খুব ধুনীয়া গোন্ধ আহে। এইখিনি মই মিহিকৈ কাটি ল'লোঁ। এইখিনি এচামুচমান ল'লেই হৈ যাব। এটা কেৰাহীত কমলাৰ ৰসখিনি ঢালি লৈছোঁ। এইখিনি অলপ দেৰি উতলিব দিম। কমলাৰ ৰসখিনি উতলি আহিছে। আগতে কাটি লোৱা কমলাৰ বাকলি এচামুচ দি দিলোঁ। এতিয়া ইয়াতে 2 কাপ চেনি দি দিছোঁ। এইখিনি দি ভালদৰে এবাৰ মিলাই দিছোঁ। কমলাৰ জেলি বনালে কমলাৰ ৰস আৰু চেনিৰ পৰিমাণ সমান জোখত দিব লাগে। মই কমলাৰ ৰস আৰু চেনি একেটা কাপেৰে জুখি লৈছোঁ। এতিয়া ইয়াতে ডাঙৰ চামুচেৰে এচামুচ নেমু ৰস দি দিছোঁ। আপোনালোকে নেমু ৰসৰ ঠাইত হোৱাইট ভিনেগাৰ এচামুচ দিবও পাৰে। আৰু নেমু ৰস দিওঁতে চাই ল'ব যাতে নেমু ৰসখিনি তিতা নহয়, কাৰণ কেতিয়াবা নেমু ৰস তিতা থাকিলে জেলিখিনি তিতা হৈ যাব পাৰে। এতিয়া ইয়াতে 3-4 টোপাল অৰেঞ্জ ফুড কালাৰ দিছোঁ। ফুড কালাৰটো একেবাৰে অপশ্যনেল হয়, আপোনালোকে নিদিয়াকৈ বনাবও পাৰে। এতিয়া এইখিনি ভালদৰে মিডিয়াম ফ্লেমত লৰাই লৰাই উতলাই থাকিব লাগিব। এয়া দেখিছেনে কমলাৰ ৰস আৰু চেনিখিনি একেবাৰে বেছিকৈ উতলি আহিছে। এতিয়া গেছৰ জুইটো কমাই দি এইখিনি ঘনাই লৰাই থাকিব লাগিব। কমলাৰ ৰসখিনি প্ৰায় 20 মিনিটমান সময় উতলি উতলি ডাঠ হৈ আহিছে। এয়া চাওক। এতিয়া জেলিখিনি হৈছেনে নাই চাবলৈ এখন প্লেটত অলপ জেলিৰ মিশ্ৰণ দি লৈছোঁ। এই প্লেটখন এতিয়া 10 মিনিটৰ বাবে ফ্ৰিজত ৰাখি দিম। গেছটো অফ কৰি দিছোঁ। 10 মিনিট পিছত দেখিছেনে এয়া প্লেটখন এনেকৈ ঘূৰাই দিওঁতেও জেলিখিনি বৈ যোৱা নাই। আঙুলিৰে জেলিখিনি চুলে গোট খাই গৈছে, মানে আমাৰ জেলিখিনি হৈ গৈছে। এইফালে জেলিখিনি থ'বলৈ এটা ডাঙৰ গ্লাছৰ বাতি লৈছোঁ। জেলিখিনি গৰমে গৰমে ঢালি লৈছোঁ, কাৰণ ঠাণ্ডা হৈ গ'লে এইখিনি বেছি গোট খাই যাব আৰু ঢালিবলৈ অসুবিধা হ'ব। জেলি বা জাম থ'বলৈ সদায় গ্লাছৰ বাচন ব্যৱহাৰ কৰিব লাগে। গ্লাছৰ বটলত থ'বও পৰা যায়। এয়া বাকীখিনি জেলি সৰু গ্লাছৰ বটল এটাত ৰাখি দিছোঁ। এতিয়া এইখিনি ৰুম টেম্পাৰেচাৰত নিজে নিজে ঠাণ্ডা হ'বলৈ দিম। এয়া 4-5 ঘণ্টা সময় পিছত জেলিখিনি ঠাণ্ডা হৈ ধুনীয়াকৈ চেড হৈ গৈছে। মই চামুচেৰে অলপ জেলি উলিয়াই দেখুৱাইছোঁ। এয়া চাওকচোন জেলিখিনি কিমান ধুনীয়া হৈছে। এখন ব্ৰেডত জেলি এচামুচ লগাই দেখুৱাইছোঁ।
এইদৰে বনোৱা কমলাৰ জেলি বহুত দিনলৈ বনাই খাই থাকিব পৰা যায়। আপোনালোকে এই জেলি ফ্ৰিজত ৰাখিবও পাৰে। তেনেহ'লে আপোনালোকে কমলাৰ জেলি আগতে যদি বনোৱা নাই এবাৰ বনাই চাব পাৰে আৰু কেনে পালে কমেণ্ট কৰি জনাব। স্ক্ৰীনত দেখা পোৱা ৰেচিপিকেইটা চাবলৈ মই ৰিকমেণ্ড কৰিলোঁ। ভিডিঅ'কেইটা চাবলৈ ৰেচিপিটোৰ ফটোখনৰ ওপৰত ক্লিক কৰিলেই হ'ল। তেনেহ'লে আজিলৈ আহিছোঁ, আকৌ লগ পাম আৰু এটা নতুন ৰেচিপিৰ সৈতে।